এই দৃশ্য শিৱসাগৰৰ বকতা মৌজাৰ। দিচাং আৰু দিৰৈ নদীৰ বাঢ়নী পানীত ডুব গৈছে বিদ্যালয়, স্বাস্থ্যকেন্দ্ৰ, ঘৰ দুৱাৰ সকলো। জলমগ্ন ঘৰ দুৱাৰ এৰি মথাউৰি ৰাজপথত আশ্ৰয় লৈছে বন্যাৰ্তয়। বানত শশবিঘা ৰোৱনী পথাৰ, কঠীয়া নষ্ট হোৱাত মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষক ৰাইজে। এতিয়া এইটো দিচাং আৰু দিৰৈ নদীৰ পানী যথেষ্ট ৰাইজৰ ক্ষতি কৰিছে। কঠীয়াকে ধৰি ৰোৱা সকলো বন ঘৰ দুৱাৰ বুৰিছে আৰু ভঁৰাল বুৰি গৈছে। সকলো পশুধনৰ খাদ্য নাই, মানুহৰ চিকিৎসা নাই। গতিকে চৰকাৰক মই অনুৰোধ জনাইছোঁ, চিকিৎসা আৰু মানুহৰ খাদ্য, পশু খাদ্য সকলো যোগান ধৰিবৰ কাৰণে। ডেৰ মাহতে দুটাকৈ বানৰ প্ৰকোপত পৰা খামুন, খনিকৰ, একৰাতলী আদি বিস্তীৰ্ণ এলেকাত হাহাকাৰ পৰিস্থিতি। প্ৰায়বিলাক বিদ্যালয়, স্বাস্থ্যকেন্দ্ৰত বানত ডুব যোৱাত অনিৰ্দিষ্টকালৰ বাবে বন্ধ কৰি দিয়া হৈছে। যে এই গোটেই অঞ্চলটো কৃষিৰ ওপৰত নিৰ্ভৰশীল, ইয়াৰ মানুহৰ যিটো জনজীৱন, ইয়াৰ চাকৰিজীৱী মানুহৰ সংখ্যা বেছি নাই, কৃষিৰ লগত জড়িত। গতিকে দুটাকৈ বানপানীয়ে তেওঁলোকক ক্ষতি কৰিছে আৰু ভাদ এই সোমাওঁ। গতিকে ডাঙৰ কথা হৈছে কঠীয়া নাই আৰু পশুধনৰ ব্যাপক ক্ষতি হৈছে আৰু যোৱাটো বানত মানুহৰ মৃত্যু হৈছে। এই যিটো বানপানী আহিছে, আমাৰ থাকিবলৈ জেগা নাইকিয়া হৈছে, ৰাস্তা কিনাৰত থাকিবলগীয়া হৈছে, তাত গৰু ছাগলী মহ এনেকুৱা পৰা আমাৰ সহাৱস্থান কৰিবলগীয়া হৈছে। বানত বিধ্বস্ত চৰাইদেউ মাহমৰাৰ কেইবাখনো গাঁও পূৰ্বতে কেতিয়াও নেদেখা ভয়ংকৰ বানে তছনছ কৰি পেলালে ঘৰ দুৱাৰ, বিস্তৰ কৃষিভূমি। দিৰৈ আৰু দিচাং নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলালে বিস্তীৰ্ণ অঞ্চল। ইয়াতে আছে সেইটো কেম্পটো আৰু পানী হৈ গ'ল ঘৰৰ ভিতৰত। তেনেকৈ আমি বস্তু পাৰাই ওলাই আনিব নোৱাৰিলোঁ। গৰু আনিলোঁ, মহ আনিলোঁ, সেইকেইটা আৰু কেইটামান কাপোৰ কানি লৈ আহিছোঁ আৰু ঘৰৰ পৰা বস্তু কেৰাহী বটুৱা সেনেকৈ লৈ আহিব পাৰিলোঁ আৰু। দেওবাৰৰ পৰা হোৱা বানৰ পাছতে এতিয়া বহু লোকে ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত অথবা ওখ স্থানত কটাবলগীয়া হৈছে। শিঙৰিজান, হাঁহচৰা, বৰলাইন, ৰঙালী আদৰ্শ, বালিখুটি, তৰাণী পথাৰ, দেওবৰীয়া, চকলীয়া, দীঘলীয়া, বটুৱা, খোকামৰা, কচুমাৰী, সুন্দৰপুৰ, সজোৱা গাঁও, শিঙৰিজান, টেঙানী হাবি, বগৰী চাপৰি ইত্যাদি অঞ্চল এতিয়াও জলমগ্ন। পশুধনসমূহৰ মাজত দেখা দিছে তীব্ৰ খাদ্য সংকট। আগতকৈ বানপানীৰ প্ৰকোপ বহুত বেছি। আমি আগত আজিৰ তাৰিখলৈ জন্ম হোৱাৰ পৰা দেখাই নাই কচুমাৰী তেনেকুৱা পানী। গতিকে এই কচুমাৰী, খোকামৰা, সুন্দৰপুৰ, ইফালে আঙুলি, কুৰুকানি, বিশ্ৰামপুৰ, কচুপথাৰ, গোটেই বিস্তীৰ্ণ অঞ্চল বানৰ পৰা প্লাৱিত হৈ আছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।